नमस्कार बंधु बान्धवी सकल आज आपनालोकर बाबे बेलर मिल्कशेकर रेसिपी एटा लई आहिलु एई रेसिपीटो चाई जदि आपनालोके भाल पाए तेतिया होले भिडिओटो एटा लाइक करिबो कमेन्ट करिबो आरु आपनालोकर बंधु बान्धवीर होइते भिडिओटो शेयर करि दिबो आरु मोर चेनेलटो जदि एतियालोके साबस्क्राइब करा नाय साबस्क्राइब करिबो आरु काखते थका बेल आइकनटो प्रेस करि दिबो तेंते आहकसुन बेलर मिल्कशेक बनो आरम्भ करू। बेल एटा लबो लागिबो, गाखीर एगिलास लब, पदीना पात लागिब केटामान, बेलटो माजेरे फाली भितरर अंखखिनि चामुचर सहाय उलियाय लब। तार पिछत तात पानी जोखमते दि दिब आरु हातेरे भालकै बेलर अंखखिनि মহাৰি লব। তাৰ পিছত চেকনিৰ সহায়ত ভালকৈ চামুচেৰে চেকি লব। ভিডিঅ'টোত দেখুৱাৰ ধৰণে চামুচখনৰ সহায়ত ভালকৈ চেকি লব লাগিব। তাৰ পিছত মিক্সিং জাৰটোত গাখীৰ দি দিব, গাখীৰ আধা দি দিব, পদিনা পাত দিব, গুড় দিব আৰু মৌ দি দিব এচামুচ। আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰিব। তাৰ পিছত মিক্সিত ভালকৈ পেষ্ট বনাই বাকী ৰখা গাখীৰখিনি দি দিব আৰু ভালকৈ মিহলাই ল'ব। এতিয়া গ্লাছত পৰিবেক্ষণ কৰিব। পৰিবেক্ষণৰ সময়ত পদিনা পাত ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও তেনেকৈ পদিনা পাতেৰে সজাই বেলৰ মিল্কশেক পৰিবেক্ষণ কৰিব। এই এতিয়া যিহেতুকে গৰম পৰিছে আৰু বেল আমি খাব লাগে, সেইকাৰণে এনেকৈ বেলৰ মিল্কশেক বনাই নিজেও খাব আৰু আলহীকো এনেকৈ বনাই পৰিবেক্ষণ কৰিব। মোৰ এই বেলৰ মিল্কশেকৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।